যদি আপোনাৰ নামটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নামটো প্ৰকাশ পাইছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' বুলি আছে। কিয়নো আজিৰ এই ভিডিঅ'ত জনাই দিম যে ফাইনেলি এখন লিষ্ট প্ৰকাশ পাইছে আৰু এই লিষ্টত যদি আপোনাৰ নামটো থাকে তেন্তে আপোনাৰ 1,30,000 টকা আপোনাৰ নামৰ চেংচন হ'ব ঘৰ, আৰু প্ৰথম কিস্তি 32,500 টকা পাব, আৰু দ্বিতীয় আৰু তৃতীয়টো 48,750 টকাকৈ আপুনি লাভ কৰিব ডাইৰেক্ট আপোনাৰ বেংক একাউণ্ট। সেইবাবে আগৰ লিষ্টত যদি আপোনাৰ নামটো আনে তেন্তে এই লিষ্টত আহিলে আপুনি এইসমূহ টকা লাভ কৰিব। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব লাগিছে, সেইবাবে আপোনালোকে স্ক্ৰীণবোৰ শেষলৈ যাব, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাকত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সেই ইম্পৰ্টেণ্ট ভিডিঅ'টো আপোনালোকে সকলোতকৈ আগত লাভ কৰিব পাৰিব। যিয়ে নহওক, আপোনালোকে এতিয়া লিষ্টখন চেক কৰিবলৈ প্ৰথমে আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহি পেলাই ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি ডাইৰেক্ট এইটো পেজত আহিব পাৰিব। অন্যথা আপোনালোকে এইদৰে PMAYG.NIC.IN বুলি লিখি আপোনালোকে ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত চাব পাব এনালিষ্টিক ডাশবোৰ্ড আছে, এপশ্যনটোত ক্লিক কৰিব। এপশ্যনটোত ক্লিক কৰাৰ লগে লগে এইদৰে আপোনাৰ আহি যাব। আপোনালোকে এই ওপৰতে চাইডতে চাব পাব, ইয়াতে এটা অপশ্যন আছে ৰিপৰ্ট বুলি, আপোনালোকে এই ৰিপৰ্ট বুলি অপশ্যনটোত জাষ্ট ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এইদৰে এটা ইণ্টাৰফেচ আহি যাব। তাৰপিছত আপুনি প্ৰথমে আপোনাৰ ইয়াৰটো ছিলেক্ট কৰিব লাগিব, এই অপশ্যনটোত ক্লিক কৰিব। 2024 আৰু 2025টো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত স্কিমটো ছিলেক্টে থাকিব প্ৰধানমন্ত্ৰী আৱাস যোজনা, সেইটোত নালাগে। তাৰপিছত আপোনাৰ অল ষ্টেট, ইয়াত ক্লিক কৰি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। তাৰপিছত নেক্সট ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব, ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনাৰ নেক্সট এপটো ছিলেক্ট আহিব, এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব। এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ব্লক যিটো হয় সেই ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আৰু এটা ছিলেক্ট আহিব, সেই ছিলেক্টটো ক্লিক কৰি আপোনাৰ যোনটো গ্ৰাম পঞ্চায়ত হয় সেই গ্ৰাম পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। তাৰপিছত এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে ইয়াত যে আছে ছাবমিট বুলি, জাষ্ট ছাবমিট বুলি অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে যাব, তলফালে গৈ আছে আপোনাৰ লিষ্টখন আহি গ'ল। এতিয়া মই আপোনালোকক দেখাই আছোঁ ডাঙৰ কৰি। ইয়াত চাওক, প্ৰথমে আপোনাৰ গাঁৱৰ নামটো থাকিব, তাৰপিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন এপ্লাই কৰোঁতেও বা লিষ্টখন চেক কৰোঁতেও আপোনাৰ আইডিটো পাই আইডিটো চাব পাৰিব। তাৰপিছত কাৰ নামত চেংচন হৈছে তাৰ নামটো ইয়াত চাব পাব। তাৰপিছত এপ্লাই কৰোঁতে যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নাম তেন্তে জইন বুলি আহিব। যদি ঘৰৰ মহিলাই কৰিছে তেন্তে হাজবেণ্ড আৰু ৱাইফ, যদি ডাইৰেক্ট মহিলাই কৰিছে তেন্তে মেৰিট বুলি আহিব। এতিয়া আপোনালোকে ইয়াত চাব, যদি আপুনি আৰু আপোনাৰ দেউতা দুজনে কৰিছে তেন্তে কাৰ নামৰ আহিছে তাৰ আইডিটো থাকিব আৰু কোনটো ডেটত হৈছে ইয়াত চাব পাব। আৰু কিমান টকা আপোনাৰ চেংচন হৈছে, মই যে কৈছিলোঁ 1,30,000 টকা, চাওক এই লিষ্টৰ নাম থাকিলে আপোনাৰ 1,30,000 টকা চেংচন হ'ব ইয়াত চাব পাৰিছে। এতিয়া আপোনাক চাওক, যাৰ যাৰ সোমাইছে তাৰ তাত তেনেকৈ 1 লিখা আছে, আৰু কিমান টকা প্ৰথম কিস্তিটো সোমালে আপোনালোকে ইয়াত চাব পাব, 32,500 টকা চাব পাৰিছেনে। এতিয়া আৰু চাওক হাউচ চেংচন হৈ গ'ল। এতিয়া মই আপোনালোকে এটা কথা কওঁ যে আমাৰ ব্লকটোৰ পৰা এনেকৈ 26 জনমান চেংচন হৈছিলে, তাৰ পৰা মাত্ৰ 6 জনমান মানুহেৰে মাত্ৰ নামটো কৰ্তন কৰা হৈছে আৰু 20 জনমান মানুহে লাভ কৰিছে। সেইবাবে এই লিষ্টটো মানে বহুত ইম্পৰ্টেণ্ট লিষ্ট হয়। এই লিষ্টত যদি আপোনাৰ নামটো থাকে তেন্তে আপোনাৰ 100% আপোনালোকে ঘৰটো লাভ কৰিব পাৰিব। সেইবাবে অতি শীঘ্ৰে আপোনাৰ হাতত থকা ফোনটোৰ জৰিয়তে ক'তো নোযোৱাকৈ আপুনি এতিয়াই লিষ্টখন চেক কৰক ঘৰতে বহি। আৰু আপোনালোকৰ যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ ওপৰত কোন ৰিলেটেড আপোনাৰ প্ৰশ্ন থাকে মনত, নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিম।